মই এখন হালগাঁও চাৰিআলি বুলি কয়। বিহু কৰ্মশালা হৈ আছে, পৰিণাম প্ৰেছ ক্লাবৰ উদ্যোগত আৰু হালগাঁও আঞ্চলিক যুৱ মঞ্চৰ সহযোগত প্ৰায় এশমান হৈছে, প্ৰায় ছবছৰ বয়সৰ পৰা আছে। আগতে মানে মোৰ এতিয়া প্ৰায় 12 বছৰ পাৰ হৈ গ'ল মই বিহু কৰ্মশালা কৰাই। নাই, 19ৰ লাষ্টত মানে যিটো আমাক মহামাৰী কৰোণাই দেখা দিলে তাৰ বিনিময়ত আমি 19 আৰু 20ত পাতিব নোৱাৰিলোঁ, 21ত পাতিছোঁ। নাই, এইবাৰ হৈছে আমি 21ত যিটো পৰিণাম প্ৰেছাবৰ উদ্যোগত যিটো আমি কৰ্মশালা কৰিছিলোঁ তাতো আমাৰ যথেষ্ট লোচালী হৈছে, আৰু এইবাৰ ঠিক যথেষ্ট লোচালী হৈছে। আমাৰ ইয়াত আছে এটুকি ইছলাম ধৰ্মৰ এটুকি ছোৱালী আছে, মুছলিমৰ প্ৰায় 10-12গৰাকীমান আছে। আজি 20 চনত যিটো 21ত যিটো পাতিছিলোঁ সেইটোতো আহিছে মুছলিম ছোৱালী, ভালকৈ শিকি আছে, ভালকৈ শিকি আছে, প্ৰদৰ্শনো কৰেগৈ। মানে বিহু যিটো একক বিহু নৃত্য কম্পিটিশ্যন হয় তাতো কম্পিটিশ্যন কৰে। মানুহৰ মন ভাল কৰে, সম্প্ৰীতি আনে, মানে আমাৰ সংস্কৃতিটো জীয়াই থাকিবৰ কাৰণে অসমীয়াৰ মাজত বিহুটো আচল সেইটোৱে। আমি প্ৰথম আৰম্ভ কৰিম হালগাঁও চাৰিআলিতে আৰম্ভ কৰিম, 15 এপ্ৰিল 1 বহাগৰ দিনা মানুহৰ বিহু, আৰু তাত বিভিন্ন স্থানত মানে এইফালে ব্ৰহ্মপুৰৰ পৰা আৰম্ভ কৰি এনেকৈ ভূটাইগাঁও হৈ পৰিণামত আমাৰ বিশেষ অনুষ্ঠান প্ৰেছ ক্লাবৰ বামুণগাঁও চলচলি হৈ পেলাই আমি আকৌ হালগাঁওতে পুনৰ শেষ কৰিম। আমি পৰিণাম প্ৰেছ ক্লাবে হালগাঁও যুৱ মঞ্চৰ সহযোগত আমি বিহু আৰু ঢোলৰ কৰ্মশালা অনুষ্ঠিত কৰিছোঁ। আমি অকল এই ঢোলা আৰু বিহু কৰ্মশালাই নহয়, আমি শিশুৰ ৰিলেটেড বহুত অনুষ্ঠান আমি কৰিছোঁ। আমাৰ পৰিণাম প্ৰেছ ক্লাবৰ সমূহ সাংবাদিক আমি একত্ৰিত হৈ আমি যিটো শিশুসকলৰ যিটো মানে মানসিক উৎকৰ্ষ সাধনৰ কাৰণে আমি গ্ৰন্থমেলাকে ধৰি বিভিন্ন অনুষ্ঠান কৰিছোঁ, তাৰ মাজতে আমি বিহু কৰ্মশালা অনুষ্ঠিত কৰিছোঁ। ইতিমধ্যে আমাৰ 100ধিক শিকাৰুৱে অংশগ্ৰহণ কৰিছে, আৰু কৰোণা মহামাৰী ক্ৰমান্বয়ে নিয়ন্ত্ৰণ হোৱাৰ পিছত আমাৰ এইবাৰ দুগুণ উৎসাহে আমি এই কৰ্মশালা অনুষ্ঠিত কৰিছোঁ। কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ, আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক।